গিৰিয়েক নথকা মানুহ এজনী ঘৈণীয়েক নথকা মানুহ এটাৰ লগত এনেকে ঘূৰি ফুৰিলে ৰাতিখন ভাল নেদেখি ঐৰা গিৰিয়েক থকা মানুহ এজনী ঘৈণীয়েক থকা গিৰিয়েক এটা একেলগে এই ৰাতিখন ঘূৰি ফুৰিলে সমানেই বেয়া দেখি এই হেমন্ত কাকতিৰ ঘৰৰ ফালে কিন্তু কেতিয়াও নাযাব দেই ই যে মানুহবোৰক ঘৰ ভাড়া দিয়ে নহয় কোৰ যে বিধৱা মাষ্টৰনী এজনী ৰাখিছে একদম অকলশৰীয়া এই মানুহজনীৰ মতলবটো বৰ ভাল নহয় আপোনাক অকলশৰীয়া পাই অপকাৰ কৰিব পাৰে কণ্ট্ৰল ইয়ৰছেল্ফ বুজিছ নাই আহন কৰ চকু মুজি মনটো দৃঢ় কৰ পাৰিবি হা এতিয়া মানে মই আসনত বহিব লাগিব আপুনি কথাবোৰ বৰ বেছিকৈ ৰিয়েক্ট কৰিছে নেকি মিছা কথাটো কোৱা নাই মই বিধৱা অকলশৰীয়া সেইখিনি কথাত নতুনত্ব একো নাই মই মাত্ৰ এটা জানো যে আপুনি মোৰ আৰু মোৰ ছোৱালীজনীৰ শুভাকাংক্ষী সহায় কৰোঁ তাক সহায় কৰিবলৈ গৈ মানুহজনীয়ে কোৱাৰ দৰে মই আপোনাৰ অপকাৰো কৰিব পাৰোঁ আপোনাৰ ডিঙিত প্লিজ প্লিজ এইবোৰ এৰি দিয়ক ক'ৰবাৰ মানুহ এজনীয়ে কিবা এটা কথা ক'লে তাতে ইমান ভাগি পৰিছে কিয় মনৰ দুৰ্বল অংশত কোনোবাই আঘাত কৰিলে বৰ দুখ লাগে মানুহজনীয়ে কোৱাৰ আগলৈকে মই কথাবোৰ একেবাৰেই ভবা নাছিলোঁ মই কোন আপুনি কোন পূজা মোৰ কি হয় সেইবোৰ একেবাৰে চিন্তাই কৰা নাছিলোঁ সপোন ভাৱ এটা আছিল বাবে সকলো পাহৰি গৈছিলোঁ এতিয়া এইবোৰ এৰক সেই কথাবোৰে বেছি অকলশৰীয়া কৰি তোলে আপুনি কি অকলশৰীয়া হ'ব মোৰ বাবে পূজাৰ বাবে আপুনি আছে আৰু আমিও আছোঁ আপোনাৰ বাবে বলক আৰু শুনক জীৱনটোক আপুনি কেতিয়াও অকলশৰীয়া বুলি নাভাবিব আপুনি বলক মই গাড়ীখন ভালকে লক কৰি গৈ আছো ব্ৰেকফাষ্টৰ লুচি বনাইছা এই বঢ়িয়া লগত চাগে আলু মটৰৰ দমো বনাইছা হাৰা বুজা সদায়নো ৰাতিপুৱা ৰাতিপুৱাই কিমান ভাতবিলাক খাই থাকিবা অলপ চেঞ্জ আগে আই লাইক ফুলা লুচি লাইক ইউ এয়া লুচি আপোনালৈ বনোৱা নাই মোনলৈ স্পেচিয়েলি বনাইছা তো মোলৈ তো দুখতমান বনাব পাৰিলাহেঁতেন মোনলৈ বনোৱা নাই মোনলৈ বনোৱা নাই তেনেহ'লে কোন সেইজন স্পেচিয়েল গেষ্ট যিয়ে ফুলা লুচি খাব আহা আৰা এই ভাড়া ঘৰত অদৰকাৰী ঘূৰি ফুৰাটো নহয়তো নহয় বেলেগলৈ বেলেগলৈ কোন সেই বেলেগ মই যদি তোমাৰ সেই বেলেগজন হ'ব পাৰিলোহেঁতেন তেতিয়াহ'লে আপুনি কলিগুৰু নাম পালেহেঁতেন কলিগুৰু আৰা কলিগুৰুৰ কথা ইয়ালৈ কেনেকৈ আহিল কালি মই ইহঁতৰ মাহীয়েকলৈ ফোন কৰিছিলোঁ এই মোনৰ বিয়া কথা লৈ
মাহীয়েকে ক'লে বোলে মিঠাতেলত লুচি ভাজি কলিগৰু খোৱালে বৰ ভাল, শনি দূৰ হয় বোলে। আৰা, এইবোৰ আৰু কিমান কৰা, ফুলি ষ্টপ মাৰা, বহুত কৰিলা। এইদৰে ভাগ্য লিখন খণ্ডন নহয় হে। জানো, ক'ব নোৱাৰো আৰু, মুঠতে যি কৰিবলৈ কৈছে চব কৰিছো আৰু, মনৰ কিবা এটা ভাল হলেই হয় আৰু। অহ, সেইটোও হয়, মইতো কম কষ্ট কৰা নাই। কিন্তু মই তোমাক ৰিকুৱেষ্ট কৰিছো, হাত জোৰ কৰিছো, নমস্কাৰ কৰিছো, চালাম কৰিছো, আকৌ গৰু বিচাৰি যাবলৈ মোক নিদিবা দেই। এবাৰ গৰু বিচাৰোঁতে যি অৱস্থা হ'ল হ'ল, ভাগ্য ভাল, গৰু চোৰ বুলি যে নাম নপৰিল। হ'ব, ময়ে খুৱাম, সকলোৱে নিজৰ কাম কৰি থাকক, মাকে খুৱালে বোলে বেছি ভাল। আৰু তাৰ পাছত আহত গছত ৰছীও বান্ধিব লাগিব, মনোকামনা পূৰ্ণ হয় বোলে। অৰা, মানুহবিলাকে এই বিধানবিলাক দিয়াতকৈ ছোৱালী এজনী চাই দিব পাৰে দেখোন হে। অকল ছোৱালী চালেই নহ'ব নহয়, বাধাও আঁতৰাব লাগিব। হেৰি ৰ'বচোন, মই এই দাইল, ভাত আৰু আলু পিটিকা বনাই থৈছোঁ, আপুনি লৈ পেলাই খাবচোন দেই। মই কলিগৰু এজনী বিচাৰি এইখিনি খুৱাই থৈ আহোঁগৈ। ভাগ্য যিহে বেয়া, কলিগৰু বিচাৰি এতিয়া ঘুটঘুটীয়া থাকিব লাগিব। আৰু এখনটো বেছিকৈ বনাব পাৰিলে হয়। নালাগে, পাই গৰুৱে তিনিখন খালেই হ'ব। এই গৰুৱে খালোহেঁতেন। হা, কিবা বোলে নে, মই খালোহেঁতেন। কিয় খাবলৈ নিপোৱা মানুহৰ নিচিনাকৈ কৈ আছে কওকচোন, মই কাইলৈ বনাই দিম দিয়ক। হেৰি, কিনো চাই আছে বাৰু, মুখ নলগাব দেই, কামত নিদিব নহ'লে। আজিৰ দিনটোৰ কাৰণে যদি মই কলিগৰু হৈ গ'লোহেঁতেন, গোটেইকেইখন লুচি খাব পালোহেঁতেন। কাকতি, ঐ কাকতি, ঐ সোমাই আহিলো দেই। দুৱাৰত তলা মৰা দেখোন, নন্দিতা তাৰমানে এতিয়ালৈকে ঘূৰি অহাই নাই নেকি? যদি কিবা এটা হ'বলৈ হয়, বদনাম মোৰে হ'ব, বোলে খোলালি বুলি মানুহ দিছিল, এয়াহে কৰিলে। চেহ, ভুল বা কলৈ কাকতি, অ' কাকতি, যদি কিবা নকৰিবলগীয়া কাম কৰে, কাকতিয়ে কথাই প্ৰতি মুখে কাট মাৰি থাকিব। অ' কিহে বৰাদু, কেতিয়া আহিলে? অফিচলৈ যোৱাৰ আগতে দানা অলপ খাই ল'লো ৰ'ব। দানা, দানা দেখোন গৰুৱে খায়। আমাৰ এওঁ যি বটলাখানা বনাইছে, দানা বুলিয়ে ক'ব পাৰি। হেৰি, লাহে লাহে কওক, কাকতীয়নে শুনিব লাগিলে পেটৰ পৰা দানা বাহিৰ কৰি দিব। নাই কাৰণে তেনেকৈ কৈছোঁ, মোৰ কাৰণে এসোপামান দালি ভাত বনাই থৈ গৰুলৈ ফুলা ফুলা লুচি লৈ গৈছে হে। গৰু লুচি? তাৰমানে আপোনাৰ ঘৰত গৰুৰ পৰ্ব আদায় হোৱাই নাই? ক'ত শেষ হ'ব হে। এইবাৰ আকৌ খোলখালিজনীয়ে কৈ পঠিয়াইছে যে গৰম মিঠাতেলত ফুলা ফুলা লুচি বনাই লৈ কলিগৰু খোৱালে বোলে এই দোষবিলাক খণ্ডন হ'ব। তাকে বুজিছে, এই হেমন্ত কাকতিক জহন্নামলৈ ঠেলি দি গৰুক ভিআইপি বনাই দিলে। হ'বও পাৰে দেই, মই দেখিছোঁ নহয় ৰাস্তাত মানুহবোৰে গৰুবোৰ ৰখাই মৰম কৰি কৰি ৰুটি খুৱাই থাকে, নিশ্চয় কিবা কথা আছে। হওক দিয়ক, মোনৰ কিবা এটা ভাল হ'লে ভাল দিয়কচোন। মই অহাৰ আচল কাৰণটো আপোনাক কোৱাই নাই নহয়। আচল কথা? কি আচল কথা? আমাৰ নন্দিতা মানে মাষ্টৰনী অহাই নাই নেকি? আহিলে, আকৌ গ'ল নেকি? আকৌ গ'ল? ক'ত গ'ল? হেৰি, সুধিলে নে নাই এই ৰাতিখন ঘৰ এৰি কলৈ গৈছিল বুলি? হাস্পাতাললৈ গৈছিলে, তেওঁৰ ওচৰলৈ ছোৱালী এগৰাকী আহে অকণমানকৈ। সেই ছোৱালীগৰাকীৰ অসুখ, আৰু ছোৱালীগৰাকীৰ বাপেকৰ বাহিৰে কোনো নাই, তাকে ৰখিবলৈ গৈছিলে। উফ, ৰক্ষা, বৰ ভয় খালোঁ দেই, মই বোলো কিবা খেলি মেলিয়েই কৰিলে বা। খেলি মেলি কৰিলে কি হ'ল? অৰে ভিনদেউ, আপোনাৰ কিবা দোচৰা মতলব নাইতো? কিনো কথাবোৰ কয় হে, বয়স হ'ল, মুখত লেখাম দিয়ক, কিবা এটা হ'লে কথাই প্ৰতি আপোনাৰ ঠাট্টা শুনি থাকিব লাগিব বুলি ভয়ে খাইছিলোঁ। বাৰু আহোঁ দিয়ক। অৰে, আজি অফিচলৈ যাবনে নাই? পাক এটা মাৰি আহিম, চহীটো মানে লামটো লিখি থৈ আহিম, বিশেষ কাম নাই। তেনেহ'লে এটা কাম কৰিব, আপুনি অফিচলৈ গৈ চহীটো কৰি মোৰ অফিচলৈ গুচি আহিব, আমি দুয়ো এটা অপাৰেশ্যনলৈ যাম, লগ এটা থাকিলে ভাল হয়। কিহৰ অপাৰেশ্যন হে? হে তেৰিকা, আহিলে গম পাব নহয়, মুঠতে ডাইৰেক্ট চহী কৰি মোৰ অফিচলৈ আহিব, হ'ব? হ'ব দিয়ক, কিমান নোৱাৰো ঘৰৰ সেই একেখোপা কামকে কৰি থাকিব হে, হা, চহীটো মাৰিয়ে মই আহি যাম। অ'কে, ঠিক আছে। হেৰি ব্ৰহ্মণী, আপুনি একো গম নোপোৱাকে এনেই কেলে কথাবোৰ কৈ দিয়ে বাৰু কওকচোন? এনেকা এটা পাৰি আছা যি, পাগলা মানুহে এনেকা এটা পাৰি থাকে, মইনো কি বেয়া কথাটো কলম? হেৰি চাওক, এইটো স্বভাৱেই আপোনাৰ অতি বেয়া, আপুনি আচল কথাটো নজনাকে এনেই তলং মলং কৰি থাকে, প্ৰকৃত ছবিখন চাবলৈ চেষ্টাই নকৰে। ফুচুং মানে হ দুপক,
এ আইব সি সৰু চলি নহয় নহয় কবাত গেছি আচ্ছা তো কই গেছি না মোকনো কত কব মই বোলো কৰবাত আছে নেকি বিচাৰি গৈছিলো বিচাৰি নাপালো ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড এন্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালা হিট অ কলি গরু হয়নে আস নাকি করবাত বারু আহ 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 ও কলি কলি ও কতনো পাও এটা গরু এজনী হয়নে অ কলি গরু আস নাকি করবাত আহ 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 কেতিয়াবা ইয়াতে চৰি থকা দেখো কোলে গলনো বাৰু কলি ঐস কত আছ হয়নে আহ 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 তিনি আৰু কি হৈছে এনেকা ৰাস্তা দুখিকে আটা পাৰি আছে যি পাগলা হোৱা নাইতো অ কলি হয়নে আহ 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 কলি কি হৈছে তোৰ তই পাগলা হৈছা নেকি হেৰি ব্ৰহ্মণী আপুনি একো গম নোপোৱাকে এনেই কেলে কথাবোৰ কৈ দিয়া বাৰু কওকচোন এনেকা এটা পাৰি আছা যি পাগলা মানুহে এনেকা এটা পাৰি থাকে মইনো কি বেয়া কথাটো কলং হেৰি চাওক এইটো স্বভাৱেই আপোনাৰ অতি বেয়া আপুনি আচল কথাটো নজনাকে এনেই তলং মলং কৰি থাকে প্ৰকৃত ছবিখন চাবলৈ চেষ্টাই নকৰে মানে কিছুমান সাংবাদিকৰ দৰে তয়ো চোন এনেকা উৰ্খিকে এটা পাৰি আছা মইনো কি মিছা কথাটো কলং হেৰি ব্ৰহ্মণী মই কিয় চিঞৰি আছো সেইটো খবৰ লৈছে জানো তই কুলিহে মই গম পাম মই কলি গৰু এজনী বিচাৰি ফুৰিছো এই লুচি খুৱাব লাগে তাকে মাতি ফুৰিছো কুলি গৰু লুচি খুৱাবি অ কলি গৰুক লুচি খুৱালে বোলে শনি যায় আগতে কলি কুকুৰকহে খুৱাইছিলো এই শুনিটো খেদাবা কাৰণে কুটুকী মাষ্টৰে সেই মিঠাতলত ভাজা লুচিটো সেই ভিখাৰীকহে দিবা খুজিছিলা হেৰি ব্ৰহ্মণী বেমাৰ একে হলেও বেমাৰী অনুযায়ী পাৱাৰ বেলেগ বেলেগ থাকে নহয় জানা নাই আপুনি মুনক অকণমান পাৱাৰটো বেছিকৈ দিছে চাগে তাতে মুনৰ ডাক্তৰো বেলেগ আচ্ছা সেইবোৰ বাদ দিয়ক এই কলি গৰু কাৰ ঘৰত পাম বাৰু কওকচোন মানে এনেকৈ ৰাস্তাত বিচাৰি ফুৰিবলৈ অশান্তি লাগিছে কলি গুৰু ঐ আমাৰ ঘৰত মিগ্ৰীজনীয়ে তিনিটা পোৱালি দিছে তাৰে এটা কলা তাকে খুৱাই দিবি নেকি হেৰি ব্ৰহ্মণী মই গৰু বিচাৰিছোঁ বুজিছে অন্য কাৰোবাক খুৱাব পৰা হ'লে ঘৰতে আমাৰ এখেতকে খুৱাই দিলোঁহেঁতেন এখেতে এনেও বহুত আশা কৰি আছে ঐ যৌ বিচাৰি যাওঁ যাৰ যাৰ ঘৰত গুৰু আছে চবৰে ঘৰত বিচাৰি যাওঁ কৰবাত নহয় কৰবাতো তৰ কুলি গুৰুটো বিচাৰি পাম যৌ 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 অঁ বোলো লগ এটা পাইছোঁ তেওঁ অঁ অঁ যৌ অকলে অকলে বুজিছে বৰ দিগদাৰ লাগে এনেকৈ ৰাস্তাত থিয় হৈ বৰ অশান্তি আৰু অঁ হয় দে মই যে ঘৰৰ পৰা তেনেকৈ নোলাওঁৱেই সেইকাৰণে অকলে ওলাই আহিবলৈ বৰ অশান্তি লাগে অ' হয় দে আপোনাক পালোঁ ভালেই হ'ল যৌ যৌ আজি নাপালে কি বিচাৰিয়ে থাকিম যৌ দাৰে দাৰে দেৰি দা দাদা ভাগ্য ভাল বুঝছা একদিন মোর নাইট ডিউটি পড়া নাই এই নাইট ডিউটি থাকি বিরাট ভয় লাগে আই বরিয়ান দিলে পানি যেন কি হয়ে যায় নহয় কিবা কই যদি তোর সেই নালাত পড়বা লাগে তাই বিশ্রী পাবার নহয় কবার যদি কারেন্টের তার ছিঙি থাকে হলেই ঐ তই কি চিন্তা করে আসা যা ভাত বনগে আপোনাৰ মানে খালি ভাত খোৱাৰে চক লাগিছে ইফালে ফুচুকটো দুদিন ধৰি অহা নাই আপোনাৰ কোনো গুৰুত্বই নাই ফুচুং মানে হ' দুপক হে আইব সি সৰু চলি নহয় নহয় ক'ৰবাত গেছি আচ্ছা তোক কৈ গেছি না মোকনো ক'ত ক'ব মই বোলো ক'ৰবাত আছে নেকি বিচাৰি গৈছিলো বিচাৰি নাপালো ৰাতিপুৱাই গৈছিলো আমাৰ যে গংগা বৰ্তা তেখেতকো কৈ থৈ আহিছো গংগা বৰ্তা কোন গংগা বৰ্তা মানে আমাৰ বৰা বৰ্তা আমাৰ গংগা বৰ্তাৰ দৰে একদম একে মোৰ মানে বৰ ভুল হয় অ তই বৰাদাৰ কথা কৈছা ৰচোন এই দুপক কেতিয়াৰ পৰা অহা নাই পৰহি দুপৰীয়াই দেখা তাৰ পৰা অহাই নাই ৰুমটোতো তলা মৰা ওচৰৰ মানে সেই বাইদেউজনীক খুদিম বুলি ভাবিছিলোঁ বাইদেউজনী ৰুমটোতো তলা মৰা পৰহিৰ দিনাৰ পৰা অহা নাই কথাটো অলপ চিন্তা কৰিব লাগা হয় ৰচোন ৰহ মই ফোন এটা কৰি চাওঁ কিবা নট চুচুবল কৰি আছে জানো পাই এনেকৈ মোক এৰি থৈ ক'ত আছেগৈ ভালে ভালে থাকিলেই হ'ল মোৰ মাক কলাটো চিন্তাই কৰিব ভয়াই ভালে থাকিলেই হৈ যিহি দিনকাল পৰিছে কিবা বেয়া খবৰ আহিব বুলিহে ভয় লাগে বেয়া খবৰ কি বেয়া খবৰ পুলিচে ধৰিছে নেকি তেৰি পুলিচে ধৰাটো বেয়া খবৰ নহয়তো অন্য বেয়া খবৰ হে হ'ব দে মই ভাবছোঁহে নহবও পাৰে আছে ক'ৰবাত লগৰ লগৰ লগত ফুৰি জানো পাই মোৰ মানে তালৈ খংহে উঠিছে মোক যে মানে কেতিয়া টেঙৰ কৰিব জানো হ'ব যা ভাত বনেগে এনেও তই বহুত টেঙৰ হৈছে আহে
অলপ হবক লাগে এই বাকি আছা, যা যা ডিউটিক লাগি যাবা দেরি হব, যা যা। ই কত বা গেলাক গুহাটির বহিয়ানত উঠি গেলেওতো কতো বিশ্বাস নাপো নহয় তাক, আজির দিনটো কিবা কই চা যাক, নহলি এফ আই আর এখন দিবা লাগব, পাছত কব নহয় কলিতা পুলিশ থাকাওতে এটা খবর নকলাক। ছি, ই বড় টেনশন দে দে। বুঝিছে, হেমন্ত কাকতি ঘৰৰ সন্মুখত গাড়ী এখনৰ আগত মানুহ এজন ৰৈ আছিল, দেখিবলৈ ধুনীয়া মানুহজন, দেখাত একেবাৰে ধনী মানি যেনেই লাগিছে। তাৰমানে মোক আপুনি সেই মানুহজনৰ ইয়ালৈ গুণানুকীৰ্তন শুনাবলৈ মাতি আনিছে? নহয়, আচল কথাটো শুনক। মুকলি ঠাই, তেতিয়া মনবোৰ বহল হৈ থাকে। বলক বাহিৰলৈ গৈ কথা পাতো। তেখেতক মই কেনেকৈ কওঁ, আমাৰ এওঁ এইবোৰ আকৌ দেখিবই নোৱাৰে নহয়। বলক বাহিৰলৈ যাওঁ। হয় নেকি, বলক তেতিয়াহ'লে। বাহিৰতে গৈ ভাল লাগিব। হয় হয়। কিবা মাথাটো একেবাৰে গৰম হৈ গ'ল, ভাবিছোঁ আপোনাৰ আগতে কৈ মূৰটো অলপ ঠাণ্ডা কৰোঁ। গৰম কৰিবলৈ কি আছে, মই আপোনাক একেবাৰে ঠাণ্ডা কৰি পেলাম, ঘটনাটো কি? বুজিছে, হেমন্ত কাকতিৰ ঘৰৰ সন্মুখত গাড়ী এখনৰ আগত মানুহ এজন ৰৈ আছিল, দেখিবলৈ ধুনীয়া মানুহজন, দেখাত একেবাৰে ধনী মানি যেনেই লাগিছে। তাৰমানে মোক আপুনি সেই মানুহজনৰ ইয়ালৈ গুণানুকীৰ্তন শুনাবলৈ মাতি আনিছে? নহয়, আচল কথাটো শুনক, মই বোলো চিনাকি হওঁ, মোৰো সমাজ সেৱাত কামত আহিব। সমাজ সেৱক? আহিব আহিব, বহুত কামত আহিব। তাৰপিছত? মই মানে চিনাকি হৈছিলোৱে, তেনেতে আহিল নহয় সেই কাকতিৰ ঘৰত থকা কুলক্ষণীজনী, গিৰিয়েক নাইকিয়াজনী, মানে মাষ্টৰনী। এতিয়াহে কথাবোৰ লাইনত আহিছে। তেওঁ আহিলে আৰু তাৰপিছত কি কৰিলে? বহুদিন দেখা নাই নহয়, স্কুললৈ যোৱাও বহুদিন দেখা নাই। ৰ'ব, তাৰ পাছৰখিনি শুনক। আহিলে আৰু গাড়ীৰ আগৰ ছিটত বহি ধুনীয়া মানুহজনৰ লগত কুলক্ষণীজনী গুচি গ'ল। এই নহয়, নোৱাৰে, ককায়েকো হ'ব পাৰে, ভায়েকো হ'ব পাৰে, এই মানুহজনী মোৰ অন্তৰত ইমান কষ্ট দিব নোৱাৰে। দিছে, আপোনাক হাতুৰিৰে আঘাত দিছে, বুজিছে? এই মানুহজনী বৰ কুলক্ষণীয় মানুহ, আমাৰ ৰৈ থাকিবলৈ সময় নাই, বুজিছে? এই মানুহজনীক চৰিত্ৰহীনা বুলি আমি ইয়াৰ পৰা খেদিব লাগে। নাই নাই, অবলা নাৰে, নাপায়, মই কথা পাতিম, এতিয়া খেদিবলৈ হোৱা নাই। কিন্তু সেই গাড়ীত তুলি নিয়া মানুহটো ইয়ালৈ অহা বাধা দিব লাগিব, তেওঁকহে ইয়াৰ পৰা পঠিয়াব লাগিব। নাই নাই, মানুহজন বৰ হেণ্ডচম, দেখিলেই ধৰিব পাৰি, বৰ ভদ্ৰ মানুহ, এই মানুহজনীয়েহে মানুহটোক বিপথে পৰিচালিত কৰিছে। হেৰি শইকীয়ানী, মানুহজনীৰ গাত কোনো দুখ নাই, হ'ব দিয়ক, মই কথা পাতিম। আপুনি মানুহগৰাকীৰ বিষয়ে বেয়াকৈ ক'লে মই বৰ কষ্ট পাওঁ, সেই মতা মানুহটোকহে বাধা দিব লাগে। হেৰি শইকীয়ানী, মই আছোঁ, বিজন দা আছে, আপুনি কিয় চিন্তা কৰিছে? হ'ব দিয়ক, যাওক, কেছটো মই হাতত লৈছোঁ, যেতিয়া চিন্তা কৰিব নালাগে। হ'ব, আহিছোঁ। ভাল, মোৰ মানুহজনীৰ কথা বেয়াকৈ ক'বলৈ আহিছে। তুমিও কপর বদন আমার অবসন, ভাড়া ঘরের কিছু কথা শুনা বিবরণ, আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, সুপার বেসবল 33, কেশকালা ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।